হ্যালো এভরি ওয়ান ইতিমধ্যে হেলথ আপনালকে আপনার নতুন নোটিস পালে নিশ্চয় যিসকল যিসকলে এক্সামটো দিব লৈছে তেওঁলোকে গম পালেই প'ষ্টপৰ্ণ হৈছে বুলি আৰু আপোনালোকে কমেণ্ট কৰি আছে যে নতুনকৈ পুনৰ আপোনালোকে এডমিট কাৰ্ডবিলাক ডাউনলোড কৰিব লাগিব নেকি তাৰ বিষয় লৈ ফাৰ্ষ্ট অফ অল আপোনালোকক মই আনচাৰটো দিম নতুনকৈ পুনৰ এডমিট কাৰ্ড ডাউনলোড কৰিব লাগিবনে নালাগে আপোনালোকে ভাল ধৰণে চাওক গম পাব আৰু চাওক এডমিট কাৰ্ডটো আপোনালোকে পুনৰ ডাউনলোড পুনৰ ডাউনলোড কৰিব নালাগে যিহেতু তিনি জুলাইত আপোনালোকৰ এক্সামটো হ'ব বুলি অফিচিয়েল ন'টিছত প্ৰকাশ কৰিলে আৰু ইমান ডাঙৰ এটা পষ্ট হয় অৰ্থাৎ প'ষ্টৰ সংখ্যাৰ বৃহৎ পষ্টৰ সংখ্যাতকৈ অধিক লোকে এপ্লাই কৰিছে অৰ্থাৎ বহুত লোকে এপ্লাই কৰিছে আৰু চাওক এতিয়া আপোনালোকে পুনৰ আকৌ এডমিট কাৰ্ড ডাউনলোড কৰিব লগা হ'লে মানে আপোনালোকৰ এডমিট কাৰ্ডবিলাক আকৌ পুনৰ যিহেতু সলনি কৰিব নোৱাৰিব কাৰণ বহুত দিন বহুত দিনলৈ সময়সীমা বাঢ়ি যাব সেইকাৰণে আপোনালোকে চাওক অফিচিয়েল ন'টিছত প্ৰকাশ কৰি দিলে এটা ন'টিছ যে তিনি জুলাইত এক্সাম হ'ব আৰু তাত কোনো ধৰণৰ মেনচন কৰা নাই যে আপোনালোকে পুনৰ এডমিট কাৰ্ডটো ডাউনলোড কৰিব লাগিব বুলি অৰ্থাৎ নহ'লে আপোনালোকৰ ন'টিছটোত প্ৰকাশ কৰিলেহেঁতেন যে তিনি জুলাইত আপোনালোকৰ এক্সামটো হ'ব আৰু আমুক তাৰিখে আপোনালোকৰ পুনৰ আকৌ এডমিট কাৰ্ড ডাউনলোড কৰিব লাগিব বুলি বা অৰ্থাৎ সলনি হ'ব বুলি তাত প্ৰকাশ কৰিলেহেঁতেন কোনো ধৰণৰ এতিয়ালৈকে আপোনালোকৰ এনেকুৱা ধৰণৰ ন'টিছ দিয়া নাই যে এক্সামটোৰ বিষয়ৰ ওপৰতহে দিলে যে ঊনৈছ তাৰিখে প'ষ্টপোন কৰা হ'ল আৰু তিনি জুলাইত আপোনালোকৰ এক্সামটো হ'ব ইতিমধ্যে আপোনালোকে জানেই যে বানপানীৰ সমস্যাৰ সৃষ্টি হোৱাৰ কাৰণে আৰু বৰষুণৰ অধিক হোৱাৰ ফলত আপোনালোকৰ এক্সামটো প'ষ্টপোন কৰি দিছে বুলি আৰু বহুতে কমেণ্ট কৰি আছে যে এক্সাম চেণ্টাৰ নেক্সট আপোনালোকক কুৱেশ্যন আনচাৰো দিওঁ মই অৰ্থাৎ একজাম চেণ্টাৰ সলনি হ'ব নেকি অৰ্থাৎ এক্সাম চেণ্টাৰটো আপোনালোকৰ কোনো ধৰণৰ সলনি নহয় কালি ন'টিছত ইতিমধ্যে আপোনালোকৰ এক্সাম চেণ্টাৰ যিসকলৰ ভুলকৈ আহিছিলে তেওঁলোকৰ আপডেট কৰি দিলে আৰু হিমন্ত বিশ্ব শৰ্মা ছাৰে ইতিমধ্যে নিউজত কৈছিলে যে যিসকলে নিউজ চাই তেওঁলোকে গম পাইছে আৰু নিউজত কৈছে যে কোনো ধৰণৰ এক্সাম চেণ্টাৰ সলনি কৰা নহ'ব আগৰ মতে যিটো আপডেট লিষ্ট দিয়া হ'ল এক্সাম চেণ্টাৰ সেই এক্সাম চেণ্টাৰ মতে আপোনালোকৰ এক্সামটো হ'ব কাৰণ বেলেগ এখন জিলাৰ জিলাৰ কেণ্ডিডেটে বেলেগ এখন জিলাৰ আপোনালোকে এক্সামটো দিয়াৰ যিসকলৰ লিষ্ট আছিলে সেই লিষ্টৰ মতে থাকিব কাৰণ এবাৰ এক্সামটো বহুত ষ্ট্ৰিক্ট হ'ব আৰু ষ্ট্ৰিক্ট হোৱাৰ কাৰণে আপোনালোকৰ এক্সাম চেণ্টাৰবিলাক একেই থাকিব কাৰণ কোনো ধৰণৰ সলনি নহয় বুলি হিমন্ত বিশ্ব শৰ্মা ছাৰে ইতিমধ্যে জনাই দিছে নিউজৰ আগত আৰু বাতৰি যদি আপোনালোকে পঢ়ে নিশ্চিত ৰূপে গম পাইছেই আৰু ইতিমধ্যে বহুতো কেণ্ডিডেটে চিন্তা কৰিছে তাৰিখটো লৈ আকৌ তিনি জুলাইৰ পৰা আকৌ হটিব নেকি এক্সামটো চাওক নহটাটোৱে ভাবিছোঁ কাৰণ এক্সামটো তিনি জুলাইতে আকৌ পুনৰ হওক বুলি ভাবোঁ কাৰণ যদি বতৰৰ আকৌ অসুবিধা হয় বতৰ যদি আকৌ বেয়া হয় তেতিয়া নিশ্চয়ৰূপে যদি আকৌ বানপানীৰ অসুবিধাৰ সৃষ্টি হয় তেতিয়া আকৌ তিনি জুলাইতকৈ আপোনালোকে হতিবও পাৰে হয়তো কোনো ক'ব নোৱাৰে যে ইমান তাৰিখে আপোনালোকৰ অৰ্থাৎ বানপানী হ'ব বুলি ইতিমধ্যে তিনি জুলাইত আপোনালোকৰ এক্সামটো হ'ব বুলি ন'টিছত প্ৰকাশ কৰিছে আশা কৰোঁ আপোনালোকে তিনি জুলাইতে এক্সামটো ভালকৈ দিব পাৰে আৰু আপোনালোকে বেয়া খবৰ বুলিও ভাবিব নালাগে যিসকলে এতিয়ালৈকে প্ৰিপেয়াৰেশ্যন কৰা নাই ভাল ধৰণে প্ৰিপেয়াৰচন কৰিব পাৰিব আৰু লগতে যিসকলে ইতিমধ্যে প্ৰিপেয়াৰেশ্যন কৰি আছে তেওঁলোকৰ কাৰণে আৰু ভাল আৰু বিহ বেছিকৈ তেওঁলোকে জানিব পাৰিব কিবা এটা যদি তেওঁলোকে ছিলেবাছ ফ'ল' কৰিব পৰা নাছিলে ভাল ধৰণে যিকেইটা বাকী থাকিলে সেইখিনিও আপোনালোকে ভাল ধৰণে পঢ়িব পাৰিব আৰু আপোনালোকৰ মাজত হিমন্ত বিশ্ব শৰ্মা ছাৰে কোৱা যিটো ক্লিপ আছিলে ভিডিঅ' ক্লিপ সেই ভিডিঅ' ক্লিপটো আপোনালোকে চাব নিউজত গম পাব বা ইউটিউব ইউটিউবতো আপোনালোকে পাব পাৰে আৰু মই আপোনালোকৰ ইতিমধ্যে ভিডিঅ' ক্লিপটো নেদেখুৱা কাম আৰু ইতিমধ্যে যিসকলে নিউজ চায় তেওঁলোকে গম পাইছে যে অৰ্থাৎ এক্সাম চেণ্টাৰৰ কোনো ধৰণৰ সলনি নহয় আপোনালোকৰ একজামটো যেনেধৰণে এইকেইদিনতে যেনেধৰণে আপোনালোকৰ আপডেট কৰি দিছিলে এক্সাম চেণ্টাৰটো এনেধৰণে আপোনালোকে এক্সাম চেণ্টাৰটোত দিব লাগিব এক্সাম আৰু এডমিট কাৰ্ড পুনৰ যে আপোনালোকে ডাউনলোড কৰিব লাগিব তাৰ বিষয় লৈ কোনো ধৰণৰ ন'টিছত আপোনালোকৰ দিয়া নাছিলে তিনি জুলাইত এক্সাম হোৱা প'ষ্টপোন কৰা সেই ন'টিছটো কোনো ধৰণৰ আপোনালোকৰ দিয়া নাছিলে যে এডমিট কাৰ্ড পুনৰ ডাউনলোড কৰিব লাগিব তিনি জুলাইৰ পিছত যিসকলে এক্সাম দিব সেনেধৰণে মেনচন কৰা নাই এটা আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিব নালাগে যিবিলাক অফিচিয়েল আপডেট আহি থাকিব আমাৰ চেনেলটোত গম পাই থাকিব আৰু যিখিনি চিলেবাছ দিয়া আছে আমাৰ ভিডিঅ'টোত যাওক আৰু ভিডিঅ'বিলাকো চাওক পঢ়কৈ ভাল ধৰণে সকলোবিলাক দিয়া আছে ছায়েঞ্চৰ টপিক দিয়া আছে কম্পিউটাৰ টেষ্ট সকলোবিলাক দিয়া আছে ত' ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ আশা কৰোঁ আপোনালোকে সকলোৱে তিনি জুলাইত যাতে এক্সামটো দিব পাৰে আৰু সকলোৱে চিলেবাছবিলাক ভাল ধৰণে ফ'ল' কৰে ত' আজিলৈ ইমানতে ভিডিঅ'টো সমাপ্ত কৰিছোঁ আশা কৰোঁ আপোনালোকে ইনফৰ্মেশ্যনটো পাই ভাল লাগিলে নিশ্চয়ৰূপে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব বন্ধুবৰ্গলৈ যাতে সকলোখিনি ইনফৰমেশ্যন আগতীয়াকৈ আমাৰ চেনেলটোত পাই থাকে